কালিয়ে বা হয়ে গেছে আপুনি চাওক ঘৰ উপঙি আছে পানী প্ৰটেকশ্যন দিয়া নাই আজি বৰ্তমান কালিলৈকে দিলে অলপমান যিমান পাৰিলে গোটেই ফিল্ডখন গ'লে মথাইটো ভাঙি যাব আৰু হাহাকাৰ হ'ব ভোটত যদি বস্তা সত্তা আনি পেলাই ৰখাব পৰা গ'ল কিন্তু আগত কাম কৰি আছে কিন্তু ইয়াত একো কাম কৰা নাই যিমান কৰিলেও এইটো ৰখাব নোৱাৰে যিটো পানীৰ ৰূপ লৈছে তাৰ প্ৰটেকশ্যন নিদিলে নোৱাৰে বস্তু বহুত গল সেইবোৰ আপুনি চাওক ঘৰ উপঙি আছে পানী প্ৰটেকশ্যন কেনেকে দিয়া নাই আজি বৰ্তমান কালিলৈকে দিলে অলপমান যিমান পাৰিলে গোটেই ফিল্ডখন গ'লে মথাইটো ভাঙি যাব আৰু হাহাকাৰ হ'ব গতিকে ভোটত যদি বস্তা সত্তা আনি পেলাই ৰখাব পৰা গ'ল কিন্তু আগত কাম কৰি আছে কিন্তু ইয়াত একো কাম কৰা নাই যিমান কৰিলেও এইটো ৰখাব নোৱাৰে যিটো পানীৰ ৰূপ লৈছে তাৰ প্ৰটেকশ্যন নিদিলে নোৱাৰে।